গুড মর্নিং ওই এটা আলোহীক চিনি পাইছানে প্ৰথমে আমাক চিনি পাইছানে কেনেকে চিনি পালা কিয় নাপাম চিনি কেনেকে পালা বেলেগ জলি বাইদেউ তেজপুৰৰ হয় জলি বাইদেউ জলি হাজৰিকা বাইদেউ এই হপাও আমাৰ ইয়াত নাই যে ৱাকাৰো নাই এইটোও নাই সেইকাৰণে সেই আগৰ ঘৰত থাকি আহিলে যে একো অনা নহল নহয় চ' সেইকাৰণে আমাৰ ৱাকাৰো নাই আৰু এই লাঠিডালো নাই তিনিডাল দিছে আৰু এনেকুৱা হুইল চেয়াৰ এখন দিছে আমাৰ এখনো নাছিলে আচ্ছা এইটো দিছে জলি বাইদেউ দিছে জলি হাজৰিকা বাইদেউ তেজপুৰৰ পৰা তেখেত প্ৰিন্সিপাল হয় স্কুল এখনত তুমি যেনেকে আশীৰ্বাদ কৰিছা নাছিল তুমি যেনেকে ইয়াৰ প্ৰিন্সিপাল বাইদেউ তেনেকে স্কুল এখনৰ প্ৰিন্সিপাল আইতা এই বাইদেউ আমেৰিকাত থাকে গম পোৱা নে আমেৰিকাত থাকে গম পাইছো হা অকণমান গোন পাইছো অকণমান গোন্ধ পাইছা আমেৰিকাত থাকে বুলি কেনেকে আৰু কি জানা আমি যে এনেকে কথা পাতি থাকো বাইদেউ আমেৰিকাৰ পৰা চাই থাকে মনে মনে নহয় মোবাইলত চাই থাকে একদম ডাইৰেক্ট চাই আমি এনেকে কথা পাতি আছো আমেৰিকাত অসমীয়া আছে বাইদেউ অসমীয়া অসমীয়া মানুহ ন অসমীয়া অ এতিয়া অসমীয়া সমাজ আছে অসমীয়া আছাম এছ'চিয়েচন আছে তাতে তাতে তেওঁলোকে বিহু পাতে যাবা নেকি কম নেকি মই বাইদেউ লৈ যাব যদি যোৱা অ দেখা যাওক দেই অহাবাৰ বিহুৰ সময়ত কৰোণা চৰোণা কমাওক যাব পাৰিব নাই এক কেইঘণ্টা লাগিব বাইদেউ আমেৰিকালৈ ঊনৈশ ঘণ্টা মাজে মাজে ৰখাবনে ভায়া কি আৰু ল'বা নেকি এজন হ'ব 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 আগতে আমাক দুটাক চাব দিয়া তাৰপিছত লৈ যাম নহয় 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 তুমি আৰু মই যাম প্ৰথম তাৰপিছত বাকীবিলাকক লৈ যাম বহুত খৰচ কৰিব নহয় এইবিলাক মনেৰে পতা পুখুৰী মনেৰে পতা নহয় সঁচাকে মনেৰে পতা পুখুৰী আৰু কিমান পানী খাবি আইতা মানুহে যেতিয়া মনেৰে বিচাৰে ইচ্ছা শক্তি যদি থাকে আমেৰিকা নহয় চন্দ্ৰতো যাব পাৰি তুমি যদি কওঁ মই চন্দ্ৰত যাম চন্দ্ৰতো যাব পাৰিবা মনৰ দৃঢ়তাটো লাগিব ইচ্ছা শক্তিটো লাগিব তেতিয়াহ'লে কথাই নাই তাতেও এপাক মাৰি আহিম আমি নকওঁ দেই মনে মনে যাম যাই আমি কলিং বেল টিপিম তাৰপিছত আমি কম চিনি পাইছানে মনতে থকা নহয় আমি যাম তুমি যাব পাৰিবা নাই কোৱা এনেকে থাকিলে যাব পাৰিবা নাই এনেকুৱা অৱস্থাত পাৰিবা নাই পাৰিবা পাক্কা লগ কৰি দিম ফাইনেল ঠিক আছে বাইদেউ আমিও আমেৰিকা যাম এতিয়া কোন কৰোঁ কৃষ্ণা কৃষ্ণা হ'ব তিনিজনে যাম আৰু বাইদেউ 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 অ আইতা বাইদেউক ধৰা নাই যে নহয় অ বাইদেউটো তাতে থাকে আমি ইয়াৰ পৰাহে যাম বাইদেউ নিবহে আহিব আমাক ইয়াৰ ওপৰত ৰখি থাকিব কাগজ এখন লৈ কিনে লৈ আমি আমেৰিকা যাম দেই তোকো লিষ্টত ৰাখিছে আইতাই
বাইকৰ লিষ্টত ৰাখিছো ন এটা আজি খানাটো কি জানা আজি আমেরিকান খানা আমেরিকাত কি খায় সেই খানা খাম দে আজি তাতো ইমান ভাত নচলে অ তাত ভাত নাপাম কি কি পাম আজি এতিয়া খাম দে হব কি পাম কোৱাচোন পিজা পিজা নহয় পিজা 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 পঠিকাৰে পি বৰকীয় জতাকাৰে যা পিজা পিজা হা পিজা আমি পিজা খাম তাতে এতিয়া শিকিব লাগিব মাজে সাজে আমি পিজা খাম দেই নহলে তাত অভ্যাস নহলে দিগদাৰ হৈ যাব আৰে ভাগ্য আহি আছে হৈ যাব বাইদেউ ফাইনেল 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 আমি দুই ৰাতি থাকিলে হৈ যাব যাওঁতে কি তোক মই আৰু আগতে লগ পাব লাগিছিলে আচ্ছা আচ্ছা দেৰি হৈ গ'ল তাকেইতো তুমি অলপ দেৰিকৈ আহিলা নহয় আমি তেতিয়া আইতা আৰু বেলেগ বেলেগ প্লেনিং কৰিলো হয় গম পাইছানে হয়নে নহয় এতিয়া আমেৰিকা যোৱাটো তুমি জিন্সৰ পেণ্ট অলপ পিন্ধা কৰিবা অ আইতা সুবিধা হ'ব মেক্সি চেক্সি পিন্ধিলে সুবিধা হ'ব অৱশ্যে এই মেখেলা চাদৰ পিন্ধিলে হ'ব আমি এতিয়া লিখি থৈ দিম দে আমেরিকা তুমি এটো কেনসেল নকৰিবা কিন্তু কেনসেল নকৰো মানুহজনী ঠিকে থাকিব লাগিব ঠিকে ভালকে খাবা খোৱা লোৱা ভালকে কৰিবা ঠিকে থাকিবা আচ্ছা আমি পিজ্জাটো চাওঁ বাইদেউ আহক অলপ চাৰ্ট কৰি দিয়ক আচ্ছা মই এইটো দেখাই দিছো দেই ফাৰ্ষ্ট এইটো হ'ল কি দিছে এইটো হ'ল পিজ্জা এইটো হ'ল চিকেন বিৰিয়ানী চ' আজি খানাটো দেই স্পেচিয়েল খানা আৰু পিজ্জা বিৰিয়ানী চিকেন বিৰিয়ানী মাহী নাই নাই অৰ্ডাৰ দিছিলে ইয়াত স্বামী বা আৰু বাইদেউ আমেৰিকা ক'ত থাকে চিকাগত থাকে আৰু বাইদেউ তাৰ পৰা খবৰ লৈ থাকে আৰু আইতাহঁতৰ প্ৰিয় হয় আৰু আজি ইয়াৰ আগতে আহি খানা এটা খুৱাইছিলে আমাক আৰু আজি আজি কি দিছে বাইদেউ আচলতে লাষ্ট টাইম মই যেতিয়া আহিছিলো মই চবক প্ৰমিচ কৰিছিলো যে আমেৰিকান খোৱা খাম তেতিয়া চবে উৎপলেও বাকী চবে সুধিছিলে যে আমেৰিকাত কি খায় মই ক'লো যে পাস্তা খায় পিজ্জা খায় তেতিয়া মই তাত তেতিয়া প্ৰমিচ কৰি গৈছিলো যে নেক্সট টাইম আহি মই চবক পিজ্জা খুৱাম সেইকাৰণে আজি চবৰ কাৰণে পিজ্জা লৈ আহিছো থেংক ইউ বাইদেউ আৰু আমি এবাৰ চাই লওঁ কি কি আছে চাওমিন নহয় এইটো তোমাৰ হেৰি হয় ইয়াৰ নামটো কি আছিলে বিৰিয়ানী চিকেন চিকেন বিৰিয়ানী কোৱা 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 আমি ভেজ খাম দেই আমি ভেজ খোৱা মানে কি কোৱা এইটো ভেজ তো এইটো ভেজ হেৰি হয় ভেজ পিজ্জা হয় পনীৰ পিজ্জা এইটো ভেজ হয় দেখিলে গম পাই এইটো ভেজ গেৰাণ্টি আছে খুলি চোৱা বাজি লগোৱা তেতিয়াহ'লে অলপ ভাত বনাই দিব লাগে এইকেইটা চোৱাচোন এইটো ৰবা হেৰিও থাকিব চিকেন অ দিব দিব এইটো চোৱাচোন এইটো এইটো Oh.
পিজ্জা দি দিও করি দেবা এ তুমি কি খেলা তুমি ইয়াতে এমএসডব্লিউ করি আছা তুমি কি কি খেলা বাৰু ন্যাশনাল খেলা নেকি বাইদ ন্যাশনাল হ্যান্ডবল খেলে ন্যাশনাল খেলে ন্যাশনাল প্লেয়ার হয় আমি বল আমি জায়গা দিয়ে